হ্যালো গাইস, কি খবর আপোনালোকৰ? সো আজি আমি চেষ্টা কৰিম আমাৰ মেডিকোস ক্লাছৰুমবিলাক কেনেকুৱা হয়। আপোনাৰ সব দেখিছে পি ডাব্লিউ ক্লাছৰুম দেখিছে, পটেনশিয়াল কনচেপ্টটো দেখিছে, একদম পুৰা সব সবৰে ক্লাছৰুম দেখিছে। আমি আজি আমাৰ ক্লাছৰুম দেখাবলৈ চেষ্টা কৰিম। তো এইফালে আমাৰ দেৱাশিষ, আমাৰ মানে লেকচাৰ হল তিনিটা আছে হা মেইনলি। এটা হৈছে আপোনাক দেখাইছোঁ, লেকচাৰ হল এই যিটো আমাৰ মানে নেশ্যনেল পাৰ্কৰ নাম সব দিয়া আছে কাজিৰঙা। এইফালে আমাৰ লেকচাৰ হল বি যিটোৰ নাম মানস, আমাৰ লেকচাৰ হল শ্ৰী পবিতৰ। আমাৰ চিন্ময়তে যা ৱাৰ্ডৰ পৰা আহিছে, থিয়ৰী ক্লাছ হ'ব এতিয়া আমাৰ এটাৰ পৰা ষ্টাৰ্ট হ'ব। চ' মিনাহাজ এফালে, চ' আমি লেকচাৰ হল বিধু, মই যাৰ নাম হৈছে মানস। এয়া আমি দেখি আমাৰ মানে ছিটবিলাক এনেকুৱা টাইপৰ, এইটো মানে গেলেৰী টাইপৰ, মানে এতিয়া কেপাচিটি এনেই 200 ক্লাছে হয় আৰু, কেপাচিটি এনেকুৱা। আৰু আপোনালোকে চাব পাৰে ইয়াত ক্লাছত মেমহঁতে বা ছাৰহঁতে পঢ়াবৰ কাৰণে প্ৰজেক্টৰ আছে, ইয়াতে প্ৰজেক্টৰ ব্যৱস্থা আছে। আৰু আপোনালোকে চাব পাৰে কি আমাৰ ছাউণ্ড বক্স এনেকৈ আছে ছাউণ্ডৰ ব্যৱস্থাৰ কাৰণে, আৰু বাকী এনেকৈ ফেনৰ ব্যৱস্থা আছে আৰু এচিও আছে ইয়াতে। চ' এচিটো এতিয়াও চলি আছে, এনিটাইম চলিয়ে থাকে এচি চেচি। ইমান গৰমৰ দিনত ইমান টেনশ্যন ল'বলগীয়া একো নাই। মই আপোনাক উঠাই এবাৰ দেখাই দিছোঁ। চ' এনেকুৱা, ত' এখন বৰ্ডো আছে, তাত যদি কিবা কিবি মেমে কেতিয়াবা লিখিবলগীয়া তাত লিখি দিয়ে আৰু, মাইক আছে তাতে, মেমতে থিয় হৈ আমাৰ লেকচাৰ দিয়ে। আমাৰ এইফালে লেকচাৰ হলৰ ওচৰতে ৱাশ্ৰুম, এইটো মেল ৱাশ্ৰুম হয় এইফালে, আৰু ফিমেলৰখিনি তাত আছে সিটো ছাইডে। এফালে এটা ষ্টেয়াৰ কেচ আৰু সিটো ছাইডে এটা ষ্টেয়াৰ গ্লাছ দিয়া আছে, যিটো একদম লেকচাৰ হলৰ পৰা গোটেই মানে অডিটৰিয়ামলৈকে গোটেই মানে ইয়াৰ ফ্ৰণ্টৰ যিমান ভিউ আছে এইখিনি আপুনি ধুনীয়াকৈ উপভোগ কৰিব পাৰিব। এনেকুৱা ধৰণৰ ভিউ, এই ৰাস্তা দি আমি লেকচাৰ হলৰ ওপৰত উঠি আহোঁ। এইটো দেখিছে, এইটো আমাৰ অডিটৰিয়াম, এইটো আমাৰ চাৰ্কুলাৰ গ্লাছ আছে। এই চাৰ্কুলাৰ গ্লাছটোৰ পৰা এটা ধুনীয়া এটা ভিউ আপোনালোকে, মানে ৰেইনিয়ে পানী আনিব গৈছে, পানী ফিল্টাৰ আমাৰ এইফালে আছে। আপোনালোকে যদি এতিয়া পানী খাব মন যায়, আমাৰ পানী চানি খতম হ'লে ইয়াৰ পৰা আপোনালোকে আনি লওক। ত' এতিয়া আমি ক্লাছৰুমত আহিলোঁ, ক্লাছৰুমত এতিয়া বহি আছোঁ, এয়া আমাৰ মনীষ কুমাৰ। চ' চবেই এতিয়া ৱাৰ্ডৰ পৰা আহি ক্লাছৰ কাৰণে ৰেডি, চব লাহে লাহে আহিছেগৈ আৰু, এমতো আহিব, লাহে লাহে চবেই আহি আছে। এই আছিবুল্লা, বহুত কষ্ট কৰি ৱাৰ্ডৰ পৰা আহিছে, চোৱা কি হাঁহিছে দেখিছ নাই। এয়া আমাৰ অনিৰ্বাণ, বহুত কষ্ট কৰি ৱাৰ্ডৰ পৰা আহিছে। তুমি কোনটো ৱাৰ্ডৰ পৰা আহিছা এতিয়া? ডাৰ্মা দৌৰি দৌৰি আহিছে এতিয়া ক্লাছ কৰিব আৰু এটাৰ পৰা। চ' ছিনিয়ৰ্ছ এতিয়া আহি আছে যিবিলাক, তুমি কি কব বিচাৰিবা সিহঁতৰ কাৰণে? পঢ়া ভালকে, ইয়াৰে যি কয় সেইটো শুনিবা আৰু। চ' তোমালোকৰতো এতিয়া কাউন্সিলিং ষ্টাৰ্ট হ'বই আৰু, আৰু এমাহ ডেৰমাহ পিছত আহিয়ে আছে আৰু। বেষ্ট অফ লাক। চ' এয়া আমি এতিয়া বেটৰ বেক্টেৰিয়েল চলি আছে আৰু এতিয়া আমি আমিও চালোগে এতিয়া মেম টেষ্টিউবছত দেখাই আছে আৰু মেচিনছবোৰ দেখাইছে, ব্লাড বেংক, মোবাইল ব্লাড বেংক থাকে এইবিলাক দেখাই আছে। এই আমাৰ অৰ্ণৱ কপিল শৰ্মা, অৰ্ণৱ অৰ্ণৱ এইফালে চাই দিয়া, এইফালে ৰাকিব, ৰাকিব ভাই এইফালে, আমাৰ মোষ্ট হেণ্ডচম বয় মানিছ, একদম পূৰা আইনা চাই আছে, নিজৰ ষ্টাইল কৰি আছে পূৰা। বিপাশাই আমি লুকাইছোঁ, আমাৰ কি কৰি আছে? এই বিপাশা কি কৰি আছে তই, চা কি বা লিখি আছে তাই, তাই আজি পঢ়াইছিলে লিখা ষ্টাৰ্ট দিলে তাই, চা মানে বেলেগ বেলেগ কালাৰ চাইছো, এইটো ভাল লাগিছে আৰু বেলেগ কিবা। গোবিন্দে শিকাই আছে মোক এতিয়া ক্লাম্পিঙৰ ট্ৰিক কেইটা, গোবিন্দা লিপস্কুল কিবা এটা কৈ দিয়া, কি ক'ম আৰু, কি চলি আছে।